Shark Tank India বিষয়ে সকলে শুনিছে Shark Tank India এনেকুৱা এটা প্লেটফৰ্ম হয় য'ত নেকি নতুনকে উঠি অহা এন্টাৰপ্ৰেনিউৰ্ছ সকলক সাপোৰ্ট কৰে ৰাইট সো তাত গৈছিলে আমাৰ অসমৰ শিৱসাগৰৰ উপমন্য বৰকাকতি সো তেখেতে গৈ তেখেতৰ যোনটো ব্ৰ্যান্ড আছে ওলাহটি তাৰ কাৰণে এটা ডিল সিকিউৰ কৰে So again, Assam was in the headlines for tea. Sahar কাৰণে আকৌ অসম আছিলে নিউজ হেডলাইনছত Welcome back to eKuhipath e-learning platform of Priyakhi Hoikya. সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আজি লৈ আহিছো এটা editorial based on tariff, trades and sanctions. So recently সকলে গম পায় যে আমেৰিকাই আমাৰ ওপৰত tariffৰ weaponization ইউজ কৰি দিছে so currently এটা শব্দ বহুত বেছি নিউজত আহি আছে বা এটা ধৰক এক্সপাৰ্টছ সকলে এটা ওয়াৰ্ড ইউজ কৰিছে এটা নতুন ওয়াৰ্ড tariff weaponization মানে tariff বোলা বস্তুটো যোনটো আলটিমেটলি আমি ইম্পৰ্ট এক্সপৰ্টত কিমানখিনি পাৰ্চেন্টেজ অফ এমাউন্ট অফ মানি তাত দিব লাগিব হেতুৱে হৈছে tariff in layman language so tariff সেই যোনটো কনসেপ্ট আছে tariffৰ যোনটো তাত মানি জড়িত হৈ আছে গুটে কনসেপ্টত সো tariff increase বা decrease বৰ্তমান এটা weapon হৈ গৈছে এটা হাতিয়াৰ হৈ গৈছে কাৰ কাৰণে কান্ট্ৰিজ সকলৰ কাৰণে বিশেষকৈ যোন সকল কান্ট্ৰিজ পাৱাৰফুল কান্ট্ৰিজ লাইক US UK চাইনা ৰাইট সো হেতুকে লৈ এটা এডিটৰিয়েল আহিছিলে আমাৰ আসাম ট্ৰিবিউনত tariff trade wars and Assam সো ধৰক যদি আপোনাক সোধা হয় পৰীক্ষাত যে বৰ্তমান আমেৰিকা বা USA যোনটো নতুন tariff তেওঁলোকে লগাইছে আমাৰ ইনক্ৰিজিং হৈ আছে দিনে হয়তো by the end of this year maybe by the start of the next year tariff আকৌ বাঢ়িবলৈ আছে so tariff ইমান হাই amount of যে tariff লগাইছে যাৰ কাৰণে এক্সপোৰ্টছ ইণ্ডিয়াৰ কাৰণে এক্সপোৰ্টছ বহুত বেছি এটা বিগ প্ৰবলেম হৈ গৈছে ইন এক্সপোৰ্টিং ৰাইট so যদি পৰীক্ষাত সোধে যে এই tariff বা এই ট্ৰেড ওয়াৰৰ অসমৰ লগত কি কানেকশন আছে যদি সোধে তেতিয়া কি আনসাৰ দিব ৰাইট সো আমি অলপমান ইন ডেপথ ষ্টাডি কৰিব লাগিব সো দ্যাট যদি পৰীক্ষাত আসাম সাৰাউন্ডিং হৈ কোৱেশ্চনটো আহে about tariff or trade wars তেতিয়া we can easily tackle the question so this is the editorial এটো আপোনালোকে pdf টো যেহেতু ডাউনলোড কৰিব পাৰিবই তেতিয়া আপুনি pdf ৰ ভালকৈ editorial চাই লব পাৰিব নহলে তো 12 আগষ্ট 12 আগষ্টৰ আসাম ট্ৰিবিউন খন চালো আপোনালোকে editorial টো পাই যাব okay so here is a practice question for you guys 10 মাৰ্কৰ হয় 150 words হয় নে 160 words হয় কোনো কাউন্ট নকৰে it all matters to the page limit দুখন পেজ থাকে দুখন পেজত আপোনালোকে আনসাৰটো কমপ্লিট কৰিব লাগিব কোৱেশ্চন নম্বৰ পঢ়ি লৈছো এবাৰ Tariff policies are no longer just economic tools but strategic levers of global politics. In this context, critically examine the implications of global and domestic tariff changes on Assam's tea and petroleum sectors. So, amar jonto mail ID ase, I guess ma agoteo disu, but ma ako koi disu ebar APSC eKuhipath @gmail.com ইয়াত আপোনালোকে নিজৰ আনসাৰস সমূহ পিডিএফ ফাইলত কনভাৰ্ট কৰিব পিডিএফ ফাইলত কনভাৰ্ট কৰি পাৰিলে কম্প্ৰেছ কৰি আমাক মেইল কৰি দিব ওকে আৰু মেইল কৰিলে উইল বি চেকিং দিস আনসাৰ ফৰ দিস কোৱেশ্চন কমপ্লিটলি ফৰ ফ্ৰী আৰু আমাৰ যোনটো মেইন স্ক্ৰেচ কোৰ্স আছে মেইন স্ক্ৰেচ কোৰ্সৰ কাৰণে ইনফৰমেশন জানিবলৈ হলে দিস ইজ আ স্ক্যানাৰ ইয়াত মেইন স্ক্ৰেচ কোৰ্সক লৈ সকলো ইনফৰমেশন পাব সকলো ডিটেইলছ পাব এবাৰ চাই লব আৰু যদি ফ্ৰী আনসাৰ ইভালুয়েশনটো আপোনালোকে জয়েন কৰিব বিচাৰিছে যোনটো ফ্ৰী আনসাৰ ইভালুয়েশন হোৱাটসএপ গ্ৰুপ এটা আছে য'ত আমি ডেইলি এটা মেইনছৰ কোৱেশ্চন দিও আৰু তাৰ আনসাৰ সমূহ উই ইভালুয়েট ইট ফ্ৰী অফ কষ্ট সো দিস ইজ দ্য স্ক্যানাৰ ফৰ your ফ্ৰী আনসাৰ ইভালুয়েশন গ্ৰুপ জয়েন কৰি লব পাৰে আৰু মেইন স্ক্ৰেচ কোৰ্স অলৰেডি স্টাৰ্ট হৈছে অনলাইন অফলাইন প্ৰাইসেস ডিফাৰ কৰে you'll get to know more from the if you scan and go to the website okay so eta ami agbahu with the most important topic of current time tariff trade wars and ohomotar kenokata situation hopare so Assam's economic identity has been intertwined with the role as a producer of globally traded communities like tea oil and natural gas so ohomor junkhon bhagyo ঠিক আছে অসমৰ যোনখন ভাগ্য সেই ভাগ্যখনৰ যোনটো ইকোনমিক পাৰ্ট আছে সেই ইকোনমিক পাৰ্টটো বা অৰ্থনৈতিক আইডেন্টিটিটো ইন্টাৰটুইন হৈ আছে with the global politics because it plays quite a good role as a producer of tea oil and natural gas now অসমত যদি চাবলৈ যাওঁ যে raw materials অসমত অকল এইখিনিয়ে নাই raw materials আমাৰ অসমত silk আছে right silk আছে silk okay then we have bamboo okay silk and bamboo ekhini ase ekhiniu export hoy but to the amount je tea jiman tu
এক্সপোর্ট হয় টি যিমানখিনি এক্সপোর্ট হয় যিমান হাৰত যিমান শতাংশ যিমান পাৰ্চেন্টেজৰ এক্সপোর্ট হয় সিমান এক্সপোর্ট কোনো অবজেক্ট বা কোনো প্ৰডাক্ট নহয় ৰাইট অইল এণ্ড নেচাৰেল গেছো আফটাৰ টি আমি চাব পাৰোঁ so oil and natural gas if I say the countries then the countries পৰিব আমাৰ ভূটান পৰিব ম্যানমাৰ পৰিব সাউথ ইষ্ট এছিয়ান নেশনস খিনি পৰিব for oil and natural gas exportation ঠিক আছে export হয় to these countries but tea চাহপাত অকল সাউথ ইষ্ট নেশনছত নহয় টিৰ export হয় to US to European nations to Africa sometimes right so বহুত জায়গাত টিৰ এটা export ধৰক market আছে okay so tea market to globally বহুত ডাঙৰ অসমৰ tariffs are really mere tools of revenue collection anymore they are levers of strategic influence আজিৰ সময়ত যদি tariffৰ এটা মিনিং আছে বুলি কয় যে অকল ইকোনমিক পার্সপেক্টিভ আছে অকল ইকোনমিক ভ্যালু আছে ফলস ইট হ্যাজ আ ভেরি স্ট্রং পলিটিক্যাল ভ্যালু জিওপলিটিক্যাল ভ্যালু রাইট বহুত স্ট্রং এটা জিওপলিটিক্যাল ইনফ্লুয়েন্স আছে ট্যারিফৰ কাৰণ আমাৰ ইয়াত ভালেমান টি হয় ভাল চাহ হয় ভাল কোৱালিটিৰ চাহ হয় আৰু সেইখিনিয়ে আমি এক্সপোর্ট কৰি আমাৰ অসমৰ ইকোনমি ক'বাত না ক'বাত অলপ অলপ ষ্ট্ৰং হ'ব পাৰিছে যথেষ্টখিনি ষ্ট্ৰং হ'ব পাৰিছে বিকজ উই অল নো যে আমাৰ অসমৰ যোনটো লেবাৰ ফোৰ্স পাৰ্টিচিপেশন আছে তাৰ more than 50% around 63% চাহ খেতিৰ লগতে জড়িত হৈ আছে so strategic influence political influence বা geopolitical influence যথেষ্টখিনি আছে ট্যারিফৰ the European Union's green tariff aimed at carbon heavy products are forcing producers worldwide to rethink process so European Union jonto carbon jonto green tariff anisla I think everyone knows it all purona hoy ke borsaman hoy gol already so European Union already tariff ok loi kisuman clauses lagai dise conditions lagai dise je environmentally viable hobo lagibo etia ako America under Donald Trump notun kisuman problems আনি দিলে for India right so here is the data এই data টো আমি ইউজ কৰিব পাৰে Assam black tea market global Assam black tea market so this is a data released by international verified market reports is a international community হয় তেওঁলোকে ৰিলিজ কৰিছে তেওঁলোকে ইয়াত 2024 ৰ data ইয়াত দিছে তাৰপিছত 2025 টো x number দিছে এতিয়ালৈকে তেওঁলোকে exact number টো ক্যালকুলেট কৰা নাই 2024 ৰ কাৰণে 1.5 বিলিয়ন হয় আৰু ইয়াৰে হাইয়েস্ট ক'ত যায় গম পালে হাইয়েস্ট যায় ইন নৰ্থ আমেৰিকা হাইয়েস্ট যায় দেন সেকেন্ড ইউৰোপত এক্সপোর্ট হয় ইউৰোপ EU then Asia Pacific this is Asia Pacific AP after that it's Middle East countries সকলে গম পায় ন like Israel and all Israel not exactly Iran Iraq all those countries then Latin America ঠিক আছে Latin America so Latin America কে বেশি ধরক Middle Eastত এক্সপোর্ট হয় Middle Eastত কে বেশি ধরক Asian Pacificত এক্সপোর্ট হয় Asian Pacificত কে বেশি European nations এক্সপোর্ট হয় আৰু হাইয়েস্ট আমাৰ অসমৰ চাহ অসমৰ টি এক্সপোর্ট হয় ইন নৰ্থ আমেৰিকা সো এনেকুৱা ধৰণৰ ডাটা সমূহ মেইনছ পৰীক্ষাত বহুত বেছি প্ৰয়োজন হয় ৰাইট so that's why I brought this brought this particular diagram আৰু লগতে এই particular যোনটো কমিউনিটি আছে যোনটো তেওঁলোকে এটা ৰিলিজ কৰে this kind of a report যে কিমান গ্ৰো হৈছে বা কিমান গ্ৰো হোৱাৰ সম্ভাৱনা আছে so according to them by 2033 5.2% of growth হ'ব from the current percentage of 2025 আৰু গৈ থৈ ultimately the valuation to about 2.3 billion in 2033 so this can be memorized if you want to but I think this will be very helpful যেহেতু last year হয় I think this will be more helpful you can make down the data আৰু পৰীক্ষাত লিখোতে kindly এনেকৈ লিখিব okay পৰীক্ষাত লিখোতে line by line লিখি নিদিব because no one wants to study anything line by line ultimately evaluator জনে হে একেখিনি data কে পঢ়িব আৰু একেখিনি data same way পঢ়ি তেওঁলোকে ultimately at one point they will not want to read the answers anymore সেইকাৰণে মার্কস কম পাব সো কেনেকৈ আঁকিব যদি আপুনি আঁকে ধৰক এফালে আপুনি লিখিছে টি এফালে লিখিছে কান্ট্ৰিজ তো কান্ট্ৰিজ হাইয়েস্ট কাৰ নৰ্থ আমেৰিকা কান্ট্ৰিজ নহয় এক্স্যাক্টলি let's say the global market বুলি ক'লে ভাল হ'ব global markets countries নহয় global market north america highest right then আহিব european countries europe ঠিক আছে ইউৰোপ আহিব then ধৰক আৰু সৰুকে আঁকি দিব এছিয়া পেচিফিক তাতকে অলপ সৰুকে আঁকি দিব মিডল ইষ্ট আৰু তাতকৈ সৰুকে আপুনি আঁকি দিব
সৰি লেটিন আমেৰিকা সো পৰীক্ষাত লিখোতে সম্পূৰ্ণ নাম লিখিব মোৰ নিচিনাকে শৰ্টত লিখিব যদি লিখিব জাগা নাই এনেকে সৰুকে লিখিলো হ'ব বস ইয়াত তলত আমি লিখি দিব লাগিব যে এন এ মানে কি হয় এনএ মানে কি হয় লিখি দিব লাগিব ইউ মানে ইউৰোপ হয় লিখি দিব লাগিব এপি মানে এছিয়া পেচিফিক হয় লিখি দিব লাগিব so this is how you will be writing in your exams to garner more marks to gain more marks so অসমৰ black tea market এটা গ্লোবাল এটা ইয়াত ৰিপৰ্ট আছে this can be helpful for everyone so tea sector কেনেকৈ impact কৰিব চাহ খেতিত কেনেকৈ impact কৰিব because of this tariff issue so tea sector impact to likha ase je Assam tea industry employing over 1 million people faces stiff competition when major buyers like UK amar ohomor sah kheti major buyer hoy sah kheti hoy sorry sahor major buyer hoy UK lower tariffs for African producer no kotha to etu hoise je Africa pora sah ba sahpat produce hoy ঠিক আছে produce hoy Africa pora now UK কি কৰিছে আফ্ৰিকাৰ যোনখিনি মানে ধৰক টেৰিফ আছে যোনখিনি তেওঁলোকে টেৰিফ ইনপুট কৰে ফৰ আফ্ৰিকান নেশনছ সেইখিনি লোৱাৰ হৈ গৈছে ইণ্ডিয়াৰ কাৰণে বাঢ়ি গৈছে টেৰিফ সেই কাৰণে ইণ্ডিয়া এতিয়া ইণ্ডিয়া বিশেষকৈ অসম যিহেতু অসম পাই আল্টিমেটলি চাহখিনি যায় সো অসমৰ কাৰণে কি হৈছে আল্টিমেটলি গৈ থৈ ধৰক এটা কম্পিটিশন এটা এৰাইজ হৈ গৈছে সো কম্পিটিশন অকল কোৱালিটিত হোৱা নাইতো কোৱালিটিৰ কম্পিটিশন এটা আছে যে যদি UK আফ্ৰিকাৰ নেশনছৰ টেৰিফ সমূহ কমাইছে তেওঁলোকৰ পৰা মানে চাহ এতিয়া বেছিকৈ ল'ব অলপ চাহ বেছিকৈ ল'ব বিকজ আল্টিমেটলি যদি টেৰিফ তেওঁলোকে ডিক্ৰিজ কৰিছে টেৰিফ ৰেট ডিক্ৰিজ কৰিছে তেন্তে আফ্ৰিকান নেশনছৰ যোনখিনি ধৰক চাহৰ প্ৰডাক্টছ UKত চেল হ'ব সেই প্ৰডাক্টছৰ প্ৰাইচো কম হ'ব যদি টেৰিফ কম হয় আল্টিমেটলি প্ৰাইচ অফ দ্য প্ৰডাক্ট উইল বি লেছ ৰাইট নাও অসমৰ ধৰক বা ইণ্ডিয়া বা অসমৰ দুটাৰে চাবলৈ গ'লে কোৱালিটি আৰু প্ৰাইচৰ ক্ষেত্ৰত এটা ডাঙৰ কম্পিটিশ্যন আহিব ৰাইট big competition for price and quality যেহেতু তেওঁলোকে অলৰেডি UK অলৰেডি আফ্ৰিকান প্ৰডিউচাৰৰ তেওঁলোকৰ টেৰিফ কমাই দিছে price sensitive global markets magnify this effect squeezing already thin profit margin যোনটো profit margin already thin হয় profit margin already যথেষ্ট thin হয় যথেষ্ট মানে পাতলা মানে profit বহুত কমিব actually so হেতু নাইকিয়া হৈ গৈছে almost so here is a data যে আমাৰ অসমৰ পৰা ক'ৰ পৰা কিমান percentage of tea production হয় অসমৰ পৰা 51% West Bengal second আছে 29.3% then comes Tamil Nadu শেষত others বুলি লিখা আছে so এইবিলাক data you can use it in answers wherever it's better to put it so but দিন দিব আকৌ যত দৰকাৰ হয় তাতে দিব so oil and gas Assam tea গল next come oil and gas so Assam tea উপর actually highest impact পৰে because of the tariff rise in the tariff কিন্তু oil and gas উপর নপৰা নহয় মই কৈছো যেহেতু যে oil and gas export তো হয় right কমকে export হয় definitely কিন্তু export হয় Assam producers uses a lot of oil and gas within India Assam produces and uses a lot of oil and gas within India so within বহুতখিনি use হয় মানে domestic বহুতখিনি use হয় আমাৰ ঠিক আছে domestic basically use because we are already our energy security na India that is true right energy security bharator kom but its oil industry does not live in its own bubble right ultimately kotha etu hoy je oil or jinto price hoy he benchmark to globally set hoy just like gold globally set hoy tariff change impact so tariff je change korise tar impact oil and gas or sector kot poribo price poribo definitely competitiveness of the poribo competition bahi jabo with different countries investment tot poribo okay so price because India sometimes imports crude oil or sells refined petrol diesel abroad price of poribo definitely price or competitiveness I think apnaka buji paise moi koiso je already quality or price of lete issue ho boli koiso in respectively yato same issue ho price or competitiveness le hobo if oil from Assam becomes cheaper or costlier compared to oil from other countries bele countries logot je compare kori sao amar jodi jonno price ase hetu jodi barhi jay ba komi jay ultimately impact pore but coming to the third point investment in refineries companies may invest more or less in Assam depending on whether the business looks profitable jodi business to profit margin nidiye hal company ketiao tat invest no kare because jikono dangor company hoda profit sa invest kore that is how the business works right jodi teloke profit na dekha nai je growth hoise economic growth hoise bhal profit paise jodi hekhini nopoa hoy ja teloke then definitely they will at one point will stop investing aru etu sobotse dangor samasya hoy when it comes to oil etu sobotse dangor samasya hoy when it comes to oil
চাহৰ ক্ষেত্ৰত ডেফিনেটলি কোৱালিটি আৰু প্ৰাইচৰ কথা আহে বাট when it comes to oil কম্পিটিটিভনেছ আৰু প্ৰাইচতকে এইটো বেছি ডাঙৰ সমস্যা হৈ গুচি যায় গোটেইকেইটাই ইকুৱেলি ধৰক ইম্পেক্ট পেলায় অসমৰ অইল এণ্ড গেছৰ চেক্টৰত বাট ইনভেষ্টমেণ্টটো এনেকুৱা এটা চেক্টৰ হয় য'ত যিকোনো মানুহে ইনভেষ্ট কৰিবতো নোৱাৰিব right will good investment like Adani's Ambani's Tata's right so তেনেকুৱা ক্ষেত্ৰত আমাৰ অলপ সমস্যা হ'ব পাৰে যদি তেওঁলোকে ইনভেষ্ট কৰা বন্ধ কৰি দিয়ে so political imperative for Assam Assam কি ক'ব লাগে Assam cannot afford to remain a passive observer in this global trade drama so passive observer হৈ থাকিব নোৱাৰে এতিয়া অকল বোলে বহি চাই আছে একো কোৱা নাই নহয় এতিয়া এক্টিভ হ'ব লাগিব ৰাইট তে গ্লোবেল ট্ৰেড ড্ৰামা বুলি কোৱা হৈছে মই হেকেন তেনেকে কৈ দিছো যে কি হয় ইয়াৰ লগত মই I forgot to give you this word মই আগতে কৈছিলো ক্লাছ টু ষ্টাৰ্টিঙত trade weaponization এই wordটো বৰ্তমান weaponization so everyone who is preparing for mains বা will be preparing for mains next year তেওঁলোকে গম পায় যে আপোনালোকে আনসাৰ লিখোতে মেইনছৰ আপোনালোকে keywords ইউজ কৰিব লাগিব কি টাৰ্মছ ইউজ কৰিব লাগিব যোনখিনি শব্দই আপোনালোকৰ আনসাৰটো ধৰক চমুক কৰিব পাৰিব আৰু সেইখিনি শব্দ পঢ়ি actually keywords makes the basic difference between the answer of a let's say master's degree থকা এগৰাকী ষ্টুডেন্টৰ যোনটো আনসাৰ হ'ব আৰু এজন এস্পিৰেন্টৰ যোনটো আনসাৰ হ'ব for APSC সেই আনসাৰটো ডিফাৰেন্সিয়েট কৰে মোস্টলি কিৱৰ্ডছ কিৱৰ্ড যিমান পাৰে ইউজ কৰিব আৰু এইটো এটা কিৱৰ্ড হয় যোনটো ৰিসেন্টলি এক্সপাৰ্ট সকলে বহুতে ইউজ কৰি আছে বাৰে বাৰে যে আজিৰ সময়ত ট্ৰেড বা ট্যাৰিফ অকল এটা ইকনমিক পলিসি হৈ থকা নাই আচ্ছা it's not trade okay it's tariff weaponization it's not trade it will be tariff weaponization মানে tariff যোনটো হয় tariff মানে সকলে গম পায় গেছ ৰাইট মিছবা স্যাৰ এটা ক্লাছ লৈছিলে আপোনালোকৰ যত নেকি এই tariff ইস্যুটো লৈ তেখেতে বহুত ক্লিয়াৰলি ইন ডিটেইলছ ডিসকাস কৰিছে as far as I can recall so tariff weaponization এইটোৱে হয় যে tariff আজিৰ সময়ত অকল এটা ইকনমিক পলিসি হৈ থকা নাই it is a weapon used by countries against the countries they don't like for some reason right কিবা নহয় কিবা কাৰণে ইউজ কৰে তেওঁলোকৰ হিডেন ৰিজন থাকে স্ট্ৰেটেজিক ৰিজনছ থাকে right so tariff weaponization is a keyword that you can use in your exams very easily so the strategic plan ki ho pare this plan is not provided by me but by the author himself jone a editorial to likhise tekhete nije kisu honkho sorry not this but a part to je dekhise tekhete ya mention kori dise je ohome ki koribo pare the strategic plan তো তেখেতে এটা স্ট্ৰেটেজিক প্ল্যান দি দিছে এটো চালে আপোনালোকে স্ট্ৰেটেজিক প্ল্যানটো দেখিব সেই প্ল্যানটোই মই আসলে ইয়াত লৈ আহিছো বিকজ that plan was very good যদি ইমপ্লিমেন্ট হয় আমাৰ ডেফিনেটলি সহায় হ'ব সো ফাৰ্স্টত তেখেতে কৈছে এক্সপান্ডিং এক্সপোৰ্ট ডেস্টিনেশন সো যোনসকল ডেস্টিনেশন আছে ডেস্টিনেশন সমূহ আমি এক্সপান্ড কৰিব লাগে অকল মানে ইউএছ ইউকে কে দি আছো কিয় বেলেগ ক'বাতো দিব লাগে বেলেগ ক'বাতো আমি যে মাৰ্কেটখন এনালাইজ কৰিব পাৰো যে ইউজ কৰিব পাৰো নে নোৱাৰো ৰাইট সো এক্সপান্ডিং এক্সপোৰ্ট ডেস্টিনেশনস বিয়ন্ড ট্ৰেডিশনেল markets moving from raw commodity to higher value processed goods অকল যাতে raw commodity হৈ নাথাকে raw commodity যে কল এক্সপোৰ্ট হৈ নাথাকে but processed goods যাতে এক্সপোৰ্ট হয় মানে অকল যাতে চাহপাত এক্সপোৰ্ট নহয় কিন্তু শিৱসাগৰৰ সেই লৰাজনে যোনটো ওলাহ দি আনিছিলে ওলাহ দি যোনটো ব্ৰ্যান্ড দেখেতে আনিছিলে এটো ধৰক এটা এই চাহ এনেকে ডিপ কৰি যে খাই হেতু তেনেকুৱা হয় ঠিক আছে সো হেতু ধৰক তেনে হেতু হৈছে এটা প্ৰসেস গুড এটো হৈছে প্ৰসেস গুড সো এনেকুৱা প্ৰসেস গুডস বিলাক এতিয়া আমি এক্সপোৰ্ট কৰিব পাৰিব লাগিব তেতিয়া ধৰক আমাৰ ওপৰত ট্ৰেডৰ বা ট্যাৰিফৰ ইমান বেছি হয়তো ইম্পেক্ট নপৰিব সো সেকেন্ড পইণ্টটো হেতুৱে আছিলে যে হায়াৰ ভ্যালু প্ৰসেস গুডস খিনি আমি এতিয়া এক্সপোৰ্ট কৰিব পাৰিব লাগিব সো ইয়াত ইভেন গিভ এক্সাম্পল I think it is packeted tea, but I'm really forgetting this particular term jonto use kore enka sah jonto dubai khai gom paisa hokole right so he tito he sah par jonto packeted thake properly he to sell kora to aru loose till sell kora to different hoy to so he processed item to sell korile eta higher value po chances thake aligning production with emerging green tariff regimes to secure market access to green tariff লগত অলপমান আমি align হ'ব পাৰিব লাগিব অলপমান আমাৰ products বিলাক more environmentally viable হ'ব লাগিব so this is the already this is the given strategic plans আপোনালোকে নিজে কিছুমান measures বা strategic plans উলিয়াব এটো নহয় যে ইয়া তিনটা যে দিছে হেগিটা হতে হয়
These are the ones given by the author. You make out your own plans. Definitely we can, if we think, we can bring up many other different plans, many other different solutions to this issue of tariff weaponization. যে অসমে কি কৰিব পাৰে, অসমে নিজৰ এটা ব্ৰেণ্ড বিল্ড কৰিব পাৰে, তো Assam can build its own brand, সেইটো কৰিব পাৰে। so বহুতখিনি সমাধান আছে যদি আমি ভাবো, many solutions are there, but brainstorming লাগিব, বহিব, চিন্তা কৰিব, তাৰপিছত আনসাৰটো লিখিব। কোৱেশ্চনটো দিয়া হ'ল অলৰেডি আই গেছ, আৰু আনসাৰটো কৈ দিব লাগে, সেইটো কৈ দিয়া হৈছে। আমাৰ যিটো টেষ্ট সিৰিজ আছে প্ৰজ্ঞা 2.0, সেইটো বৰ্তমান চলি আছে, আৰু অলৰেডি আমাৰ 2 days ago, আমাৰ এটা few days ago এটা open mock test হৈ গৈছে। Okay, so বাকিখিনিও যদি আপোনালোকে দিব বিচাৰে, যদি দি ভাল পাইছে mock testটো, যোনটো অনলাইন আছিলে, যোনটো for everyone আছিলে, open mock test আছিলে, যদি সেইটো দি ভাল পালে, তেন্তে বাকি mock testখিনি আপোনালোকে ল'ব পাৰে, আপোনালোকে দি চাব পাৰে, and definitely it will help you, no matter if you're giving mains this year বা next yearলৈ prepare কৰিছে, তেতিয়া মোৰ মতে mock test সমূহ বহুত helpful হয়। আপুনি যদি অকল প্ৰিলিমছলৈ পঢ়ে, প্ৰিলিমছ নোলায়, আপুনি যদি মেইনছলৈ বুলি পঢ়ে, তেতিয়াহে প্ৰিলিমছ ক'ৰবাত নহয় ক'ৰবাত সহজ হ'ব, বিকজ আজিৰ সময়ত প্ৰিলিমছ ইমান ফ্ৰেকচাৰ হৈ থকা নাই, ৰাইট? অবজেক্টিভ হৈ থকা নাই, ছাবজেক্টিভ হৈ গৈছে অলপমান। So price to dia ase for online and offline separately, aru sectional test aru full length test belake ase. Also I'll give you an update, amar jonto full length test ase, full length test ota ase, full length test amar FLT, ঠিক আছে, এটো FLT amar FLT ছটা আছে। okay, there are 6 full length test, আপোনালোকে সেপাৰেটলি এটো ক্ৰয় কৰিব পাৰে, এটো আপোনালোকে ল'ব পাৰে, আৰু ইয়াৰ অনলাইন আৰু অফলাইন দুটাই প্ৰাইচ বেলেগ হয়। you can either you can go to our website or you can call in this given number 0361 319 3570, okay? ইয়াত আপুনি কল কৰিব, কল কৰিলে গোটেই ডিটেইলছ পাই যাব about anything, লাগিলে প্ৰজ্ঞা 2.0 হওক, বা আমাৰ মেইনছ ক্ৰেছ কোৰ্চ হওক, বা এথিক্স ইন্টেনসিভ কোৰ্চ, বা আসাম ইন্টেনসিভ কোৰ্চ, যিকোনো কোৰ্চ আপুনি ডিটেইলছ পাই যাব যদি আপোনালোকে এই নম্বৰটো কল কৰি যিকোনো question সোধে, you can get the information. Also আজিৰ ক্লাছটো PDF টো আমি আমাৰ যিটো অফিচিয়েল টেলিগ্ৰাম চেনেল, তাতো আমি ৰিলিজ কৰিম। Also in my personal telegram channel, আমাৰ অফিচিয়েল টেলিগ্ৰাম চেনেলটোত আপোনালোকে বাকি সকলো ক্লাছৰ আপডেটস, PDFs etc পাই থাকিব। so যদি ক্লাছটো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। Also do not forget to write a mains answer writing, because আপুনি এই বছৰ দিছে, অহা বছৰ দিছে, doesn't matter, only what matters is consistency, so consistently prepare কৰক। all the best to everyone who is preparing this year. Thank you so much.